নমস্কাৰ মই মানৱ বৰগোহাঁই মোৰ ঘৰ গোলাঘাট জিলাৰ হৰু পথাৰত এই ভিডিঅ' যোগে মই সমূহ অসমবাসীক জনাব বিচাৰোঁ যে চৰকাৰ প্ৰশাসনৰ অজস্ৰ বাধা নেওচি কেইবাদিনো বাদ কৰি বাই যোৱা এক নৱেম্বৰ তাৰিখে পুৱতি নিশা মই সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ এটি ভ্ৰাম্যমান শিবিৰত আহি উপস্থিত হওঁ আৰু সংগঠনত যোগদান কৰোঁ সত্য বিশ্লেষণৰ বাবে অনিচ্ছুক মাতৃভূমিৰ দুৰ্দশা দেখিও নেদেখা ভাওজোৰা ভাৰত ৰাষ্ট্ৰই প্ৰদান কৰা ধন আশ্চৰ্য বা সাময়িক সুশান্তিৰ লালসাত স্বজাতিৰ গৰিমা আৰু নিজৰ বিবেক বিক্ৰী কৰা এচাম হালধীয়া সাংবাদিকৰ লগতে একাংশ ব্যক্তিয়ে আমাৰ দৰে যুৱক যুৱতীক সততে কৰ্মবিমুখ অশিক্ষিত আৰু স্বাধীনতাৰ অলিক সপোন দেখা পথভ্ৰষ্ট যুৱকৰ দল বুলি কটু সমালোচনাৰে সংগ্ৰামৰ ন্যায্যতাক অপ্ৰাসংগিক কৰা দেখা যায় সেইসকল ব্যক্তিক মই কব খোজো যে আমি পথভ্ৰষ্ট নহয় ভাৰত ৰাষ্ট্ৰৰ কেঁকুৰা চেপা আৰু তেওঁলোকৰ স্থাৱকসকলৰ আতিশায্যত অতিষ্ঠ হৈ এটা জাতিৰ আজন্ম অধিকাৰ পুনৰ প্ৰতিষ্ঠাৰ হকে আমাক এনে পথ লবলৈ বাধ্য কৰাইছে আমাক অশিক্ষিত আৰু কৰ্মবিমুখ বুলি কোৱাসকলক কব বিচাৰো যে গুৱাহাটী ইনষ্টিটিউট অফ টেকনলজিৰ পৰা 2016 চনত মেকানিকেল বিভাগত বিটেক কৰি কলেজৰ পৰা ইণ্ডিগ' এয়াৰলাইনছত নিযুক্তি হৈছিল তাত কৰ্মৰত অৱস্থাত হিন্দী ভাষী লোকৰ অটপালি তথা অসমীয়া যুৱকক সদায় হেও দৃষ্টিৰে চোৱা কাৰ্যই মোক কৰ্মৰ পৰা অব্যাহতি লবলৈ বাধ্য কৰালে ইয়াৰ পাছত মই কলিকতাৰ ক্লিফিন ইনষ্টিটিউটৰ পৰা এভিয়েশ্যন এণ্ড হস্পিটেলিটি মেনেজমেণ্ট কোৰ্চ কমপ্লিট কৰোঁ তাৰ পাছতে মই জেট এয়াৰৱেজত কৰ্মৰত হওঁ অতি পৰিতাপৰ বিষয় যে ইয়াতো পূৰ্বৰ দৰে কেৱল অসমীয়া হোৱাৰ বাবে বৈষম্য আৰু অকথ্য নিৰ্যাতনৰ সন্মুখীন হওঁ গতিকে মই অসমত থাকি নিজাকৈ ব্যৱসায় আৰম্ভ কৰাৰ সিদ্ধান্ত ললোঁ প্ৰথমে মানস এগ্ৰিগেটৰ্ছ অ'পিচি প্ৰাইভেট লিমিটেড নামেৰে এটা প্ৰতিষ্ঠানৰ আৰম্ভ কৰি মিল পেকেটিং এণ্ড ফুড আইটেম মেনুফেকচাৰিঙৰ পৰিকল্পনা কৰিছিল বেংকে সহায় কৰাৰ আশ্বাস দিয়াৰ বাবে উদ্যোগটো স্থাপন কৰিবলৈ বাৰীৰ প্ৰায় 200ৰ পৰা 250 জোপা তামোল পাণৰ গছ কাটি পেলাইছিলোঁ বেংক মেনেজাৰৰ পৰামৰ্শ মতে পি এম জি পি আঁচনিৰ অধীনত এপ্লাইও কৰিলোঁ কিন্তু গোলাঘাট ডি আই চিয়ে মোৰ প্ৰজেক্টটো এজন জনৈক আগৰলা উপাধিৰ মানুহক দিলে আৰু বেংকৰ মেনেজাৰে তেওঁ বিচৰা ধৰণে লোনৰ 15% টকা দিব নোৱাৰাত এজন অসমীয়া যুৱক হোৱাৰ বাবে লোনটো মোৰ নামত চেঞ্চন নকৰিলে শেহতীয়াকৈ 2022 চনৰ 15 আগষ্টত মই পিট.কম নামেৰে এটি ছাৰ্ভিচ প্ৰভাইডাৰ এপছ আৰম্ভ কৰিছিলোঁ ইয়াৰ জৰিয়তে আমি ইলেক্ট্ৰিকেল মেকানিকেল আই টি আৰু মাৰ্কেটিঙৰ ক্ষেত্ৰত ছাৰ্ভিচ প্ৰভাইড কৰিছিলোঁ আমাৰ মূল উদ্দেশ্যই আছিল ফলগ্ৰে শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলক আত্মনিৰ্ভৰশীল কৰি তোলা এই ক্ষেত্ৰত আগবাঢ়ি যোৱাত আমাক কেইগৰাকীমান জ্যেষ্ঠ সাংবাদিকে যথেষ্ট সহায় কৰিছিল অসমৰ লগতে সমগ্ৰ ভাৰতত এনে সেৱা আগবঢ়োৱাৰ ক্ষেত্ৰত পিট.কমেই আছিল প্ৰথম স্থানীয় ৱেবছাইট এই ব্যৱসায়টোত মোৰ লগত প্ৰায় 80জন থলগিৰি শিক্ষিত নিবনুৱা যুৱক যুৱতী প্ৰত্যক্ষ বা পৰোক্ষভাৱে নিয়োজিত হৈ আছিল কিন্তু আমাৰ একমাত্ৰ পৰিচয় অসমীয়া হোৱাৰ বাবে ভাৰতীয়সকলৰ হেঁচাত অসম চৰকাৰে আমাৰ ৱেবছাইটটো বন্ধ কৰি দিয়ে এইটো কেৱল মোৰ ক্ষেত্ৰতে নহয় আজি বছৰ বছৰ ধৰি অন্যায়ভাৱে অসমীয়া যুৱক যুৱতীসকল এনে বঞ্চনাৰ বলি হ'ব লগা হৈছে এতিয়া যিসকলে আমাক সমালোচনা কৰে তেওঁলোকক মই আহ্বান জনাব বিচাৰোঁ যে মোৰ এই কাহিনী সত্যাসত্য আপোনালোকে বিশ্লেষণ কৰক তেতিয়াই বুজি পাব আমি অশিক্ষিত অথবা কৰ্মবিমুখ নহয়